নমস্কাৰ, মই শৰৎ শৰ্মাই এই মুহূৰ্তত লৈ আনিছোঁ এটা বিশেষ ভিডিঅ'। এখন আৰক্ষী চকীৰ পৰা ভাইৰেল হৈছে এই বিশেষ ভিডিঅ'টো। সেই ভিডিঅ'টোত এগৰাকী আৰক্ষী বিষয়াৰ ওকণি চাই আছে এটা বান্দৰে। আমি নিউজ টাইমসমূহৰ দৰ্শকসকলক সেই ভিডিঅ'টো দেখুৱাইছোঁ আৰু এই ভিডিঅ'টো এনেদৰেই এগৰাকী আৰক্ষী বিষয়াৰ ওকণি চাই থকা দেখা গ'ল এটা বান্দৰে। আৰু এই ভিডিঅ'টো ক'ৰ পৰা ভাইৰেল হৈছে আৰু ক'ত সংঘটিত হৈছে এই ধৰণৰ ঘটনা বৰ্তমান পৰ্যন্ত জানিব পৰা হোৱা নাই। আৰু তথাপিও কিন্তু দেখা পোৱা গৈছে ছ'চিয়েল মিডিয়াত যথেষ্ট চৰ্চা লাভ কৰিছে এই বিশেষ ভিডিঅ'টোৱে। আমি নিউজ টাইমসমূহৰ দৰ্শকসকলক পুনৰবাৰ চাবলৈ অনুৰোধ জনাইছোঁ এই বিশেষ ভিডিঅ'টো। আপোনাৰ পেটৰ অসুখ আছে নেকি? মানুহে এনে গম্ভীৰ সমস্যাক হাঁহি ফূৰ্তিৰে উৰুৱাই দিয়ে বিশেষ জৰী বুটিৰে তৈয়াৰী পেট চফা আয়ুৰ্বেদিক চূৰণ। আজি এলৈ আহক, পেট চফাৰ প্ৰথম ৰাতিৰ পৰাই কাম কৰিবলৈ আৰু ই অভ্যাসতো পৰিণত নহয়। পেট চফা প্ৰতিদিনে মজা।